So, hello bondhokol, welcome to my channel TMST Assamese. So bondhokol, ajire video tu bahut important video hoy karon apnaloge jodi DEET apply korisil Director of Elementary Education tat je post ulaisil grade 4 aru grade 3 tat apnaloge jeti apply korisil tat kono dhoronor proof hai nasil orthat kono dhoronor mobile number bisaron asil email adi bisaron asil so tat kono dhoronor proof nai bile koba pari কিন্তু এতিয়া কি হয়েছে এখন নোটিস আইছে সো আপনারা ভিডিওটি হেকলকে চাই দেখিব এটা বহুত ইম্পর্টেন্ট নোটিস এখন আইছে আর মো চ্যানেলটা যদি সাবস্ক্রাইব করা নাই তাহলে প্লিজ সাবস্ক্রাইব করে দিব সো বন্ধুসকল নোটিস কোন হল যে আপনাদের নিজর নিজর ঠাইত ডকুমেন্ট ভেরিফিকেশন হবা এতিয়া ডকুমেন্ট ভেরিফিকেশনের পিছতে আপনাদের এডমিট কার্ড DEET প্রদান করিব সো মই নোটিস কোন দেখুয়াই আছো এতিয়ার পৰা কেনে কেনেকৈ আপোনালোকৰ কি কি ডকুমেণ্ট নিব লাগিব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে লগতে কিমানৰ পৰা কিমান তাৰিখলৈকে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আটাইবোৰ গোটেইখিনি দেখুৱাই আছোঁ চ' ভিডিঅ'টো সেইকলৈকে চাই থাকিব লেটছ গ' চ' ফ্ৰেণ্ডছ ভেৰিফিকেশ্যনৰ তাৰিখ হৈছে অহা 3/6/2019ৰ পৰা 21/6/2019লৈ অৰ্থাৎ জুন মাহৰ 3 তাৰিখৰ পৰা জুন মাহৰ 21 তাৰিখলৈ আপোনালোকৰ এইখিনি সময়ৰ ভিতৰত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব এতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ঠাই আপোনালোকৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ নিজৰ নিজৰ গৃহ জিলাৰ প্ৰাথমিক শিক্ষা বিভাগৰ কাৰ্যালয়ত আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব আৰু পিছৰখিনি চাব প্ৰাৰ্থীসকলে সেইদিনাৰ লগত আনিব লাগিব অৰ্থাৎ ডকুমেণ্ট কি কি আনিব লাগিব নিজৰ গোটেই অৰিজিনেল ডকুমেণ্টছ গোটেই ডকুমেণ্টছৰ ছেল্ফ এটাচড ফটোষ্টেট কপি অৰ্থাৎ জেৰক্স কপি আপোনালোকে আনিব লাগিব নিজৰ যিকোনো এটা ফটো আই ডি প্ৰুফ মানে আপোনালোকৰ ভোটাৰ আই ডি পান কাৰ্ড ভোটাৰ কাৰ্ড এইখিনি যিকোনো এটা লৈ আহিব এইখন হৈছে অফিচিয়েল নটিচ চ' ইয়াত সেইখিনি কথাই লিখা আছে মই যে আপোনালোক অলপ আগতে ক'লোঁ এইখিনি সেইখিনিয়ে মই আপোনালোকক মই মোৰ দায়িত্বখিনি পালন কৰিলোঁ অৰ্থাৎ আপোনালোকে দেখুৱাই দিলোঁ আৰু খবৰটো দি দিলোঁ আপোনালোকক যিহেতু আপোনালোকৰ মোবাইলত মেছেজ চেছেজ একোৱে নাহে গতিকে নটিচখন ওলোৱাৰ লগে লগে মই আপোনালোকক দেখুৱাই দিলোঁ চ' এতিয়া আপোনালোকে যদি ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব চেনেলটো চ' এইখিনি কথাটো সদায় কওঁ চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব এতিয়া মই আপোনালোকক ভিডিঅ' দিয়াৰ লগে লগে নটিফিকেশ্যনবোৰ পাই থাকিব কেৱল এনেকুৱা ভিডিঅ'ই নহয় মই কিছুমান ব্লগিং ভিডিঅ' আপোনালোকক মাজত লৈ আহিম আহিছোঁ ইতিমধ্যে কিছুমান ভিডিঅ' আপোনালোকে চাই ল'ব ডিছক্ৰিপশ্যনত লিংকবোৰ দি দিম চ' ভিডিঅ'টো আজিলৈ ইমানেই ধন্যবাদ